মই এই কেসটো উঠাই নলওঁ আৰু আপোনালোকে মিছা অভিযোগটোৰ বাবে মোৰ ওপৰত কিমাননো তদন্ত কৰিব বিচাৰে কৰিব পাৰে। মিছ অনন্যা বুঢ়া এজনী চৰিত্ৰহীন ছোৱালী যিয়ে যিকোনো মানুহৰ প্ৰেমত যেতিয়া তেতিয়াই পৰিব পাৰে। অঁ, তাই এজনী কেৰেক্টাৰলেছ ছোৱালী। অজিত, তুমি অনন্যা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।